Namaskar. Newsdar Baturli Swagatam Janai, Studiot Moy Upal Das Sanghok Adir Khongbad. Shivasagar Adarsho Chikitsalayot Azadika Amrit Mohotsobor Logot Khongoti Rakhi Binamulya Covid Protishedhok Pradan Kora Kendror Anusthanikbhabe Shubharambho Kore Shivasagar Jila Upayukto Magnidhi Dahale Newsdar Protibedon. Shivasagar Nagar Adarsho Chikitsalayot Azadika Amrit Mohotsobor Logot Khongoti Rakhi বিনামূলীয়া কোভিড প্রতিষেধক প্রদান করার কেন্দ্র আনুষ্ঠানিকভাবে শুভারম্ভ করে শিবসাগর জেলা উপায়ুক্ত মেঘনিধি দাহালে সমগ্র রাজ্যতে বিনামূলীয়া কোভিড ভ্যাকসিন প্রদান করার লক্ষ্য আগত রাখিছে আগন্তুক 75 দিনলৈ আজাদিকা অমৃত মহোৎসৱৰ লগত সংগতি রাখি উল্লেখযোগ্য যে প্রথম দিনটোতেই প্রায় শতাধিক ব্যক্তিয়ে কোভিড ভ্যাকসিন লওয়ার পরিলক্ষিত হয় অন্যহাতে জেলাখনৰ 5 বছৰ তলৰ শিশুসকলক ডায়েৰিয়া সদৃশ ৰোগৰ প্ৰতিৰোধৰ বাবে ঘৰে ঘৰে ORS গ্লুকোজ আদি 15 দিনলৈকে দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে উক্ত অনুষ্ঠানৰ লগতে ডায়েৰিয়া প্ৰতিৰোধক এই কাৰ্যসূচীও শুভাৰম্ভ কৰা হয় অনুষ্ঠানত মহকুমা স্বাস্থ্য বিষয়া ডক্টৰ হেমন্ত বৰুৱাকে প্ৰমুখ্য কৰি স্বাস্থ্য বিভাগৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া কৰ্মচাৰী উপস্থিত থাকে নহয় আমি কোভিডৰ আমাৰ হটস্পটবোৰ আমি অলৰেডি আইডেণ্টিফাই কৰিছোঁ আৰু এই হটস্পটবিলাকত ফগিং কৰা আদি কৰি মস্কিটো নেটছ যে মানে মেডিকেশ্যন দি ইম্প্ৰেগনেট কৰা সেইখিনি কাম একদম এক্টিভিটি ভালকৈ চলি আছে আমি মাইকিং কৰাই মেলি মানুহৰ অলপ সজাগতাটো কৰাৰ চেষ্টা কৰিছোঁ যে নিজৰ পৰিৱেশটো অলপ মানে ভালকৈ ৰাখোঁ যিটো মহৰ বা বৃদ্ধি হোৱা মানে নোহোৱাকৈ মানে পৰিৱেশটো নিজৰ ৰাখোঁ আৰু অলপ ৰাতিপুৱা বা তেনেকুৱা সময়ত ফুল শ্লিভছ কাপোৰ পিন্ধিহে বাহিৰত ওলাওক বুলি সো এইখিনি যথেষ্ট আমাৰ ফালেতি মানে এক্টিভিটিজবোৰ আমি চেষ্টা কৰি আছোঁ বাট এই এনেকুৱা সংক্ৰমণৰ মানে ৰখাবৰ কাৰণে অকল এইবিলাক এক্টিভিটি কৰিলেহে মানে হ'ব বুলি মই নভাবোঁ ইয়াতে চিভিল চচাইটিৰ পৰা আদি কৰি সবৰ নিজৰ নিজৰ ৰেছপঞ্চিবিলিটি আমি ল'ব লাগিব এৱেৰনেছটো মানুহৰ মাজত আনাব লাগিব আমাৰ শিৱসাগৰ চিভিল হস্পিটেল জেইৰ কাৰণে এটা ডেজিগনেটেড হস্পিটেল বুলি অসমত 10খন হস্পিটেল ডেজিগনেট কৰি দিছে সদ্যহতে আমাৰ চিভিল হস্পিটেল তাৰ ভিতৰত এটা ডেজিগনেটেড জেই মানে ট্ৰিটমেণ্ট কৰা হস্পিটেল আৰু আপোনাৰ যোগেদি মই সকলোকে সেইটো অনুৰোধ কৰিব খুজিছোঁ যে এইটো সময়ত যদি জ্বৰ উঠিছে বা তেনেকুৱা গা বেয়া হৈছে আমি নৰ্মেল জ্বৰৰ নিচিনা ট্ৰিট কৰিব নালাগে সেইটো ভাবিব নালাগে যে জ্বৰ উঠিছে দুই একদিনত ভাল হৈ যাব বুলি আমি ইমিডিয়েটলি নিজক মানে নিয়েৰেষ্ট হেল্থ চেণ্টাৰত লৈ গৈ ভালকৈ টেষ্ট কৰাব লাগিব বিকজ কোভিডো হৈ আছে আৰু জেইও চলি আছে চ' দুটাই আমি মানে নেগলেক্ট কৰিব নোৱাৰোঁ সত্যতে চ' বা সকলোকে অনুৰোধ কৰিছোঁ যে গভৰ্ণমেণ্ট ফেচিলিটিবিলাকৰ বা সুবিধাটো সকলোৱে লয় আৰু ফিভাৰ কেছবিলাক মানে অলপ গুৰুত্বপূৰ্ণ হিচাপত লয় থেংক ইউ শিৱসাগৰৰ পৰা অমিত কুমাৰ শৰ্মাৰ এক বিশেষ ৰিপৰ্ট নিউজ নাও ভুৱা ডিগ্ৰীৰে শিক্ষকৰ দৰে মহান বৃত্তিক কলংকিত কৰা শিক্ষকক তীব্ৰ ভাষাৰে গৰিহণা দি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সাধাৰণ জাতি যুৱ ছাত্ৰ সন্মিলনৰ অসম ৰাজ্যিক কমিটিৰ ভাৰপ্ৰাপ্ত সভাপতি অৰ্ণৱ খাউণ্ডে নিউজ নাওৰ এক ৰিপৰ্ট ভুৱা ডিগ্ৰীৰে শিক্ষকৰ দৰে মহান বৃত্তিক কলংকিত কৰা 42খন শিক্ষানুষ্ঠানৰ 70গৰাকী শিক্ষকলৈ অসম চৰকাৰৰ চমন জাৰি অলক কুমাৰ বুঢ়াগোহাঁইৰ নেতৃত্বত তদন্ত কমিটি গঠন অসম চৰকাৰৰ পদক্ষেপক আদৰণি জনোৱাৰ লগতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ সাধাৰণ জাতি যুৱ ছাত্ৰ সন্মিলন অসম ৰাজ্যিক কমিটিৰ ভাৰপ্ৰাপ্ত সভাপতি অৰুণৱ খাউণ্ডৰ নমস্কাৰ প্ৰথমে সাধাৰণ জাতি যুৱ ছাত্ৰ সন্মিলনৰ এই মঞ্চৰ পৰা আমি অসম চৰকাৰক ধন্যবাদ জনাইছোঁ আমি আদৰণি জনাইছোঁ অসম চৰকাৰৰ সেই পদক্ষেপক য'ত অসম চৰকাৰে তদন্ত কমিটি ঘোষণা কৰিছে অসমৰ শিক্ষকৰ দৰে মহান বৃত্তিত জড়িত এছাম অভিযুক্তৰ বাবে যাৰ বিৰুদ্ধে এই অভিযোগ উঠিছে যে তেওঁলোকে জালিয়াতিৰে ভুৱা প্ৰমাণ পত্ৰ দাখিল কৰি শিক্ষকৰ দৰে মহান বৃত্তিত মিথ্যাচাৰে নিয়োজিত হৈ শিক্ষকৰ এই পবিত্ৰ বৃত্তিক কালিমা সানিলে শিক্ষানুষ্ঠানেই হ'ল এক সভ্যতাৰ আধাৰ আৰু যদি শিক্ষা ব্যৱস্থাই ভ্ৰষ্ট হয় তেনেহ'লে ৰাষ্ট্ৰ আৰু যি সমাজ সেই সমাজৰ ভৱিষ্যত কিন্তু কেতিয়াও সুৰক্ষিত নহয় মূৰৰ পৰাই গেলা বুলি যাক অসমীয়া ভাষাত কোৱা হয় সেয়ে
তেনে এক ভয়ঙ্কর নারকীয় ভবিষ্যতৰ পৰা বিশেষক অসমৰ ছাত্র সমাজ যুব সমাজ নবপ্রজন্মক উদ্ধার করার সদিচ্ছারে অসম সরকারে অসমৰ মাননীয় মুখ্যমন্ত্রীয়ে যি পদক্ষেপ গ্রহণ করলে যে অভিযুক্ত সকলৰ বিরুদ্ধে উচ্চ পর্যায়ের তদন্ত হব, আমি সেই সিদ্ধান্তক আদরণি জানাইছো, আমি অসম সরকারক ধন্যবাদ জ্ঞাপন করছো, আমি অসমৰ মুখ্যমন্ত্রী ডাঙরিয়াক ধন্যবাদ জানাইছো, আর লগতে আমি আশা রাখিছো যে উচ্চ পর্যায়ের তদন্তর প্রতিবেদনের ভিত্তিত আইন আদালত ন্যায়পালিকাত যি দোষী সাব্যস্ত হয় তেওঁক যাতে দৃষ্টান্তমূলক শাস্তি বিহা হয়, যাতে ভবিষ্যতে পুনৰ শিক্ষকৰ দৰে মহান বৃত্তিক কলঙ্কিত করার দুঃসাহস আন কোনেও নকৰে। ধন্যবাদ। অমৃত কুমার শর্মার রিপোর্ট, নিউজ নাও। শনিবারে যোরহাটৰ কুমযুগুনিয়াত শত সহস্র জনতাক মুগ্ধ করিলে মহিলা ভাওনা প্রদর্শনের চাওক আমার এক প্রতিবেদন। যোরহাট জেলার উপকণ্ঠ উত্তর পশ্চিম যোরহাটৰ কুহুমযুগনিয়াত শনিবারে নিশা অনুষ্ঠিত হওয়া মহিলা ভাওনা প্রদর্শনে মুগ্ধ করিলে শত সহস্র জনতার মন। সপ্ত বৈকুণ্ঠ সাংস্কৃতিক মহিলা গোষ্ঠীর দ্বারা প্রয়াত পুনাই রিপিট প্রয়াত পুনাই সুত সুরণী মঞ্চত দস্যু রত্নকার মুক্তি লাভ নাটকর ভাওনা প্রদর্শনে এক প্রকার রাইজর হৃদয় জয় করবলৈ সক্ষম হয় গোষ্ঠীর প্রতিজন শিল্পী কলাকুশলিয়ে। উল্লেখযোগ্য যে আন্ধারৰ বিৰুদ্ধে শব্দৰে অঘোষিত বিপ্লৱ ঘোষণা কৰা প্ৰজ্ঞা কস্তুৰী প্ৰকাশনৰ পঞ্চম বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগতে সংগতি ৰাখি আয়োজিত দিনজোৰা কাৰ্যসূচীৰ অন্তত নিশালৈ অনুষ্ঠিত হয় মহিলা ভাওনা প্ৰদৰ্শন। পুৱা পতাকা উত্তোলন, বৃক্ষৰোপণ, নাম প্ৰসংগ, বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ হোৱা অনুষ্ঠানত ন পুৰণি কবি সাহিত্যিকৰ গ্ৰন্থ উন্মোচন, কবিতা পাঠ আৰু সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত কৰা হয়। আজি প্ৰজ্ঞা কস্তুৰী প্ৰকাশনৰ পঞ্চম বৰ্ষপূৰ্তি অনুষ্ঠান। আজি অনুষ্ঠানত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন লেখক লেখিকাই অংশগ্ৰহণ কৰে আৰু এই মঞ্চতে অসমৰ বিভিন্নজন লেখক লেখিকাৰ 1300 অধিক লেখক লেখিকাৰ আজি গ্ৰন্থ উন্মোচন কৰা হয়। অসমৰ বিভিন্ন প্ৰান্তৰ বিভিন্নজন লেখক লেখিকাই আহি অসমত অসমীয়া ভাষা সংস্কৃতিৰ সম্পৰ্কে যি অৰিহণা, নৱপ্ৰজন্মৰ যি অৰিহণা, ভাষা সংস্কৃতিক জীয়াই ৰখাৰ যি বৰঙণি আজিৰ তাৰিখত, সেইখিনি সম্পৰ্কে তেওঁলোকে নিজৰ মতামত ব্যাখ্যা কৰি আৰু নৱপ্ৰজন্মক উৎসাহিত কৰে। লগতে আমাৰ এই মঞ্চতে বিভিন্নজনক বিভিন্ন লেখক লেখিকাক তেওঁলোকে বঁটা প্ৰদান কৰা হয়। আৰু প্ৰজ্ঞা কস্তুৰী প্ৰকাশনৰ আমাৰ সঞ্চালক জ্যোৎস্না বৰা শইকীয়া, সম্পাদক দাদুমণি বৰা আৰু সহ সম্পাদক ঋতু ভৰালীকে আদি কৰি বিভিন্নজন আমাৰ এই মঞ্চত থাকি আজি অনুষ্ঠানটো চলাই যায়। আজি নিশা ভাগলৈ এখন ৰত্নাকৰ দস্যু ৰত্নাকৰ নামৰ এখন নাটক পৰিচালনা কৰা হয়। দিনৰ ভাগত আপোনাৰ নাম প্ৰসংগ কৰা হয়। এতিয়াও নাম প্ৰসংগ বৰ্তমান চলি আছে। অসমৰ বিভিন্নজন আহিছে ভাও অভিনয় চাবলৈ আৰু নাটকখন মহিলাৰ দ্বাৰা পৰিচালিত হৈছে। ইয়াৰ আচলতে সঁচাকৈ অসমৰ বাবে গৌৰৱৰ বিষয় মহিলাৰ যিটো ভাওনা। গতিকে এই যি প্ৰচেষ্টা আগলৈ পৰীক্ষা কৰ্তৃৰ প্ৰচেষ্টা সদায় অব্যাহত থকাক তাকে আমি কামনা কৰিলোঁ। লগতে ৰাইজৰ আশীৰ্বাদ আমি কামনা কৰিলোঁ যাতে পৰীক্ষা কৰ্তৃৰ নাম চিৰদিন চিৰ সময় সদায় জীয়াই থাকে আৰু সকলোৱে আমি আশীৰ্বাদ কামনা কৰিলোঁ। ধন্যবাদ। প্ৰণৱ কেঞ্চুৱাৰ ৰিপৰ্ট, নিউজ নাও।